প্লাষ্টিক ওভাৰশুট ডে ঠিক আছে এইটোনো কি বস্তু প্লাষ্টিক ওভাৰশুট ডে নামটোৰে গম পাইছা যে ওভাৰশুট মানে যিমান আছে তাতকে বেছি হৈ গৈছে কি বেছি হৈ গৈছে প্লাষ্টিক এতিয়া recently the earth witnessed the plastic overshoot day on July 28 2023 July 28 2023 কি হৈ গল plastic overshoot day কিনো হল চাও this marks the point in the year when the amount of plastic waste generated exceeds the global waste management capacity মানে এই জুলাই 28 2023 কি হল যিমান পৃথিৱীত প্লাষ্টিক আছিল মানে প্লাষ্টিক প্ৰডিউস হল হেখিনি ইনকুৱাটা নাম্বাৰ পাই গল যে হেখিনি সেই বছৰটোত পৃথিৱীৰ ওয়েস্ট জেনাৰেশন সিস্টেমে নাইকিয়া কৰিব নোৱাৰে মানে প্লাষ্টিক বোৰ ইমানেই বেছি হৈ গল যে এই বছৰটোত আৰু সেই প্লাষ্টিক খিনি ওয়েস্ট জেনাৰেশন সিস্টেম গুটেই পৃথিৱীৰ ওয়েস্ট জেনাৰেশন সিস্টেম মিলিও নাইকিয়া কৰিব নোৱাৰে বুজি পাইছা নহয় মানে প্লাষ্টিকৰ জেনাৰেশনটো ইমানেই বাঢ়ি গল যে তাক আমি আকৌ নাই মানে ওয়েস্ট জেনাৰেশনটো নাইকিয়া কৰিব যেটো জেনাৰেট হল হেটো আকৌ নাইকিয়া কৰিবলৈ আমাক এবছৰকে বেছি লাগিব ঠিক আছে Plastic Overshoot Day is determined based on a country's mismanaged waste index. So, etu global bili koa hoise ekhon dekhor uliabo pari. He dekhor tu keneke uliabo mismanaged waste index bili eta index kori pelai. The gap in waste management capacity and plastic consumption is called as mismanaged waste index capacity. So, ki koa hoise gap in waste management capacity. Suppose মই যদি দিনটোত 10 কেজি প্লাষ্টিক জেনাৰেট কৰো মানে ইউজ কৰো প্লাষ্টিক পলিথিন প্লাষ্টিকৰ বটল প্লাষ্টিকৰ টেমা প্লাষ্টিক সব প্লাষ্টিকই ইউজ কৰো সাপোজ সব মই কিনি আনো প্লাষ্টিক 100 কেজি প্লাষ্টিক প্ৰতিদিনে মই ইউজ কৰো হে 100 কেজি প্লাষ্টিক যে মই প্ৰতিদিনে জেনাৰেট কৰি আছো মানে ইউজ কৰি আছো মই কিন্তু তাৰে অকল 10 কেজি হে ৰিসাইকেল কৰো বা 10 কেজি হে মই ভালকে ডিসপোজ কৰো waste management করো এটা হেতু গ্যাপ এটা হৈ গল নাই প্ৰত্যেক দিনে 100 কেজি 5 দিনাও 100 কেজি তাৰ 5 দিনাও 100 কেজি 300 কেজি 3 দিনত হলে হেৰি কিমান কৰিছো 30 কেজি হে মই নাইকিয়া কৰিছো সো হেতুতে গ্যাপ আহি গল সেই গ্যাপটো কিমানৰ গ্যাপ এদিনত কিমানৰ গ্যাপ আহিছে 70 কেজিৰ গ্যাপ আহিছে 3 দিনত 210 কেজিৰ গ্যাপ আহিব সেই গ্যাপটোৱে হল তোমাৰ mismanaged waste index এতিয়া সেই বুছে হেতু বস্তুটো মই মোৰ নিজৰ হেৰিত কৈছো ভাৰতৰ হেৰিত ভাবি লোৱা যে ভাৰতত ইমান মিলিয়ন কুইন্টাল প্লাষ্টিক এদিনত জেনাৰেট হৈছে চিপছৰ পেকেট খৈনিৰ পেকেট কেপিৰ পেকেট যিমান আছে সব প্লাষ্টিক সব জেনাৰেট হৈছে এদিনত সাপোজ ধৰি লোৱা 1 লাখ কুইন্টাল জেনাৰেট হৈছে এদিনত তাৰে নাইকিয়া কৰিব পাৰিছে সাপোজ ধৰি লোৱা 1 কুইন্টাল বহুতেই কম তাতকাল বেছি হ'ব বাৰু মই কথাটো কৈছো 1 লাখ কুইন্টাল আৰু 1 কুইন্টাল নাইকিয়া কৰিছে 5 দিনাখনো 1 লাখ কুইন্টাল হিনাওনে 1 কুইন্টাল নাইকিয়া কৰিছে তাৰ 5 দিনাও 1 লাখ কুইন্টাল হিনাও 1 কুইন্টাল নাইকিয়া কৰিছে সো কি হ'ব তোমাৰ এই যে প্লাষ্টিকটো জেনাৰেট কৰিছে সেইটো বাঢ়ি বাঢ়ি গৈ থাকিব না 1 কুইন্টাল এক কামেই হোৱা নাই হেতুই হল এই যে গ্যাপটো থাকি গৈছে সদায় হেতু গ্যাপেই হল mismanaged waste index ঠিক আছে So the report identifies 12 countries responsible for 52% of the world's mismanaged plastic waste. India is among them. 12খন country তেওঁলোকে আইডেন্টিফাই কৰিছে যিয়ে 52% world's mismanaged plastic contribute কৰিছে. The 3 countries with the highest mismanaged waste percentage are Mozambique 99.8%, Nigeria 99.4%, Kenya 98.9%. All belonging to the African continent. India ranks 4th in the MWI Mismanaged Waste Index with 98.5% of generated waste. So India কোনো ভাল অৱস্থা নহয় এইকিখনটো জেনে হলো অকনমান পিছপৰা দেশ এতিয়া তেওঁলোকে মুৰ দাঙিবলৈ ধৰিছে এইকিখন দেখে আমাৰ ইন্ডিয়াটো আৰু অলপ ভাল হ'ব লাগিছিলে waste generation বহুত বেছি হৈছে ইন্ডিয়াত so remember that India is 4th in this particular report Plastic Overshoot Day at a report release.